welcome back to my channel. যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে তেনেহলে hi and welcome to my channel. পুন প্ৰথমতে আপোনালোক সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলো. So আজিৰ ভিডিওটো হৈছে 4th and the final episode of the Festive series. মই মোৰ চেনেলত ইয়াৰ আগতে 3টা ভিডিও আৰু আপলোড কৰিছো Festive seasonৰ ওপৰত. So আপুনি যদি ইন্টাৰেষ্টেড হয় হেতু গৈ চাব পাৰে. Anyway, coming to today's video, আজি ভিডিওটো হৈছে on this makeup look and এটো এটা rose gold টাইপৰ makeup look হয় যোনটো festive seasonৰ কাৰণে একদম perfect হয় and এটো makeup look আপোনাৰ maximum outfitsৰ লগত যাব আপুনি যদি সাৰিও পিন্ধে বা মেখেলা চাদৰ বা বেলেগ western dressৰ লগতো ভাল লাগে and আমি যেহেতু এবাৰ পূজা তুলালেও মাস্ক পিন্ধি পেলাই উলাম সো এটো makeup look মই হেতু হিচাপত প্ৰিপেয়াৰ কৰিছো আইজ টু অলপ হেভি ৰাখিছো and লিপছত মই matte lipstick ইউজ কৰিছো সো হে ধৰণে মই সৰু সৰু কিছুমান টিপছ শেয়াৰ কৰিম কি ধৰণে আপুনি মাস্ক পিন্ধিলেও আপোনাৰ মেকআপটো লাইক ট্ৰান্সফাৰ প্ৰুফ হৈ থাকিব পাৰে সো যদি আপুনি জানিব খুজিছে এটো মেকআপ লুক মই কেনেকৈ ক্ৰিয়েট কৰিছো তেনেহলে প্লিজ কন্টিনিউ ওয়াচিং মই মোৰ ফেস ওয়াশ কৰি লৈছো ফাৰ্ষ্টতে এতিয়া মই ইউজ কৰি ময়শ্চাৰাইজাৰ তাৰে কাৰণে মই গাৰ্নিয়াৰৰ ময়শ্চাৰাইজাৰ ইউজ কৰিছো লগতে লিপস ময়শ্চাৰাইজ কৰাও বহুত ইম্পৰ্টেন্ট হয় স্পেশালি যদি আপুনি ম্যাট লিপষ্টিক লগাই আছে নহলে লিপসটো যদি আপোনাৰ ড্ৰাই বা ফ্লেকি হৈ থাকে তেনেহলে বহুত বেয়া লাগে দেখাত মেকআপৰ কাৰণে ফাৰ্ষ্টতে মই ব্যৱহাৰ কৰিম প্ৰাইমাৰ এণ্ড তাৰে কাৰণে মই লৈছো নাইকাৰ প্ৰাইমাৰ যোনখিনি জাগাত মোৰ ওপেন পোৰ্স বেছি আছে হেখিনি জাগাত লগাম মই ফুল ফেসত লগোৱা নাই এণ্ড ভালকে মই এটো মাসাজ কৰি লম ফাউন্ডেশনৰ কাৰণে মই দুটা ফাউন্ডেশন ব্যৱহাৰ কৰি আছো এটা হৈছে ফুল কভাৰেজ ফাউন্ডেশন এণ্ড ইট ইজ বাই Maybelline সুপাৰ ষ্টে এটোৰ শেড হৈছে 128 warm nude এণ্ড সেকেন্ড ফাউন্ডেশনটো হৈছে এটা মিডিয়াম কভাৰেজৰ ফাউন্ডেশন দিস ইজ বাই Lakme primer plus matte এণ্ড ইয়াতে মোৰ শেড হৈছে N200 neutral nude দুইটা ফাউন্ডেশন মই ভালকে মিক্স কৰি মোৰ স্কিনত লগাম ফিংগাৰছৰ সহায়েৰে তাৰ পিছত মই এটা ড্যাম্প বিউটি ব্লেন্ডাৰ দি এটো ভালকে ব্লেন্ড কৰি লম হেয়াৰলাইন এণ্ড কানতো এপ্লাই কৰিব নাপাহৰিব Next মই লৈছো Swiss Beauty concealer and মোৰ শেডটো হৈছে number 4 এটো এটা বহুত ভাল concealer হয় মিডিয়াম টু ফুল কভাৰেজ দিয়ে এটোৱে সেম বিউটি ব্লেন্ডাৰ দি মই এটো ব্লেন্ড কৰি লম মই আন্ডাৰ আইজত ফাউন্ডেশন এপ্লাই কৰা নাই কাৰণ যদি আমি ফাউন্ডেশন কনসিলার বহুত বেছি লগাই দিও তেনেহলে বহুত জলদি ক্রিজ হৈ যায় হেকাৰণে মই ফাউন্ডেশন লগোৱা নাছিলো আন্ডাৰ আইজত মই কনসিলাৰে লগাইছো এণ্ড ড্যাবিং মোশনছত মই এটো ব্লেন্ড কৰি লম Next মই মোৰ ফেস সেট কৰিবৰ কাৰণে ইউজ কৰি আছো Fit Me Loose Powder and মোৰ শেড হৈছে 20 light medium এটোৰে মই মোৰ আন্ডাৰ আইজ আইলিডস and also যোনটো মোৰ টি জোন হেতু সেট কৰি লম Next moving to the eye makeup firstতে মই মোৰ eyebrows to fill কৰিম হেতুৰ কাৰণে মই ব্যৱহাৰ কৰি আছো eyebrow pencil and this is by ETUDE house and ইয়াৰে শেড হৈছে dark brown মোৰ আইব্ৰজত থকা খালি গ্যাপখিনি মই ফিল ইন কৰিছো এণ্ড স্পুলিৰে এটো ব্ৰাশ কৰি লৈছো নেক্সট মই ইউজ কৰিম আইশ্যাডো এণ্ড ইয়াৰে কাৰণে মই ব্যৱহাৰ কৰি আছো Wet n Wildৰ আইশ্যাডো প্যালেট এণ্ড এটোৰ ভেৰিয়েন্ট হৈছে Rose in the Air ফাৰ্ষ্টতে মই ইউজ কৰিম ট্ৰানজিশন শেড এটো এটা লাইট ব্ৰাউন কালাৰৰ শেড হয় এণ্ড এডাল ফ্লাফি ব্ৰাশ লৈ মই মোৰ ক্ৰিজত লগাম এটো Next মই এটো orange shade লম and এবাৰৰ ব্ৰাশডাল মই আগৰ ডালতকে অকমান পাতল লৈছো and এটো again মই মোৰ ক্ৰিজত লগাম and outer V-ত লগাম লিডৰ and আটাইখিনি আকৌ ভালকে ব্লেন্ড কৰি লম so that কোনো ধৰণৰ হাৰ্শ লাইন নাথাকে Next মই এটো শেড ইউজ কৰি আছো এটো অলপ ৰাস্টি ব্ৰাউন টাইপৰ শেড হয় and আগৰ শেডটোতকে এটো ডাৰ্ক হয় এটো মেইনলি মই মোৰ outer V-তে লগাই আছো Same shade মই মোৰ lower lash lineতো লগাম এন্ডৰ পৰা মাজলৈ নেক্সট মই হাইলাইটাৰ ব্যৱহাৰ কৰি আছো আপুনি যিকোনো বেলেগ শিমাৰী shade লব পাৰে এণ্ড এডাল ফ্ল্যাট ব্ৰাশ লৈ পেলাই এটো মই মোৰ ইনাৰ ভিত লগাম নেক্সট মই ব্যৱহাৰ কৰিম Swiss Beauty Liquid Eyeshadow এণ্ড ইয়াৰে শেড হৈছে 05 Rose Gold এণ্ড এটো শেড মই মোৰ লিডত লগাম হাইলাইটাৰৰ ওপৰত একদম এন্ডলৈকে লগোৱা নাই মই Next মই same dark brown shade to লৈ এই liquid eyeshadow to বাকি eyeshadow খিনিৰ লগত ভালকে blend কৰি লম যাতে কোনো ধৰণৰ harsh line নাথাকে Eyelineৰ কাৰণে মই ইউজ কৰি আছো K by Katrinaৰ eyeliner
ফাৰ্ষ্টতে মই এনেকুৱা এটা লাইন ড্ৰ কৰিছোঁ এণ্ড এটা ট্ৰায়েংগল বনাম উইং লাইনৰ ড্ৰ কৰিম বেচিকেলি মই খুব বেছি থিক ড্ৰ কৰা নাই মোৰ উইং লাইনাৰটো বাট আপুনি নিজৰ প্ৰেফাৰেন্সৰ হিচাপত ড্ৰ কৰিব পাৰে আপোনাক যদি থিক লাগে তেনেহলে থিক ড্ৰ কৰিব নেক্সট মই মোৰ আইল্যাশটো কাৰ্ল কৰি লম এণ্ড মাস্কাৰা ইউজ কৰিম মাস্কাৰাৰ কাৰণে মই ইউজ কৰি আছোঁ লৰিয়েলৰ লেশ পেৰাডাইজ মাস্কাৰা এণ্ড এই ধৰণে মই মোৰ আইল্যাশেছৰ ৰুটছৰ পৰা ভালকৈ মাস্কাৰাটো লগাই লৈছোঁ যাতে ভালকৈ মাস্কাৰাটো কোট হৈ যায় মোৰ লেশেছত লোৱাৰ লেশ লাইনটো নাপাহৰিব মই অকল আইলাইনাৰে লগাইছোঁ মই ইয়াতে কাজল স্কিপ কৰি আছোঁ কাৰণ কাজল লগালে বহুত বেছি হেভি লাগিব এণ্ড মই ইমান বেছি হেভি লুক বিচাৰা নাই বাট আপুনি যদি ইচ্ছা কৰে কাজল লগাব পাৰে নেক্সট মই ইউজ কৰি আছোঁ ফলচিজ এণ্ড দিছ ইজ বাই পেক ইন দ্য নম্বৰ 53 আপুনি ইচ্ছা কৰিলে স্কিপ কৰিব পাৰে আমাৰ আই মেকআপ কমপ্লিট হৈ গ'ল এতিয়া আমি ষ্টাৰ্ট কৰিম ফেচ মেকআপ সো ফাৰ্ষ্টতে মই ইউজ কৰি আছোঁ কণ্ট'ৰ এণ্ড তাৰে কাৰণে মই ব্যৱহাৰ কৰিম এইটো ৱেট এণ্ড ৱাইল্ডৰ কণ্ট'ৰ এণ্ড দিছ ইজ ইন দ্য শ্বেড কেৰামেল টফি এইটো মই ব্যৱহাৰ কৰিম মোৰ ফেচৰ পেৰিমিটাৰ্ছখিনিত কণ্ট'ৰ ব্যৱহাৰ কৰিলে আমাৰ ফেচখন দেখাত বহুত স্লিম হৈ যায় মই ইয়াতে আটাইখিনি পাউডাৰ প্ৰডাক্টছ ইউজ কৰি আছোঁ বাট আপুনি যদি ক্ৰীম প্ৰডাক্টছ ব্যৱহাৰ কৰে তেনেহ'লে এইটো ভালকৈ পাউডাৰেৰে ছেট কৰিব নাপাহৰিব নহ'লে বহুত জল্দি ট্ৰান্সফাৰ হৈ যায় বা জাগাত নাথাকে বহুত জল্দি ফেড হৈ যাব সো যেতিয়া আমি ক্ৰীম প্ৰডাক্ট ইউজ কৰোঁ সেইটো পাউডাৰেৰে ছেট কৰা বহুত ইম্পৰ্টেণ্ট হয় এণ্ড মই পাৰ্চনেলি আপোনালোকক ছাজেষ্ট কৰিম যে ফেচ মেকআপ বহুত মিনিমাম কৰিব লাগে আই মেকআপটো অলপ হেভি কৰিব বাট ইন কেছ অফ ফেচ গ' ফৰ দি মিনিমাম মেকআপ কাৰণ যিমান বেছি মেকআপ ইউজ কৰোঁ সেইটো ট্ৰান্সফাৰ হোৱা চান্স বা সেইটো ফেড হোৱাৰ চান্স সিমানেই বেছি থাকে এণ্ড যিহেতু আমাৰ ফেচ কভাৰেই হৈ থাকিব সেইকাৰণে ফেচ মেকআপটো ইমান বেছি হেভি কৰা একো পইণ্টটো নবনে বাট ইয়াতে মই আটাইখিনি ষ্টেপছ ইনক্লুড কৰি দিছোঁ আপোনালোকে নিজৰ মতে এটা অল্টাৰেশ্যনছ কৰিব পাৰে ব্লাছৰ কাৰণে মই ইউজ কৰি আছোঁ ৱেট এণ্ড ৱাইল্ডৰ ব্লাছ এণ্ড এইটোৰ শ্বেড হৈছে মেলো ৱাইন এইটো মই মোৰ গালত লগাম দ্য এপলছ অফ মাই চিক্স এণ্ড অলছ' কেৰি ইয়ৰ কম্পেক্ট পাউডাৰ যাতে আপুনি আপোনাৰ ফেচখন ছেট কৰি থাকিব পাৰে যদি অইলি হৈ যায় আইদাৰ কম্পেক্ট পাউডাৰ বা টিছ্যু কেৰি কৰিব লগত হাইলাইটাৰৰ কাৰণে মই ইউজ কৰি আছোঁ মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰ এণ্ড এইটোৰ শ্বেড হৈছে ৰ'জ গ'ল্ড এইটো মই মোৰ ফেচৰ হাই পইণ্টছখিনিত লগাম ফাৰ্ষ্টতে এইটো মই মোৰ ইনাৰ কৰ্নাৰ্ছত এণ্ড ব্ৰাউ বনত লগাম তাৰপিছত মই মোৰ চিক্সত এণ্ড অলছ' ব্ৰিজ অফ মাই নোজ এণ্ড নোজ টিপত লগাম যোনখিনি আপোনাৰ মেইনলি ফেচৰ হাই পইণ্টছ সেইখিনিত ইউজ কৰিব হাইলাইটাৰটো লগালে ফেচত এটা বহুত বেলেগ ধৰণৰ গ্ল' আহে এণ্ড আপোনাৰ পুৰা লুকটো গ্লেমাৰাছ কৰি তোলে সেইকাৰণে হাইলাইটাৰটো স্কিপ নকৰিব লিপষ্টিকৰ কাৰণে মই ইউজ কৰি আছোঁ মেবলিনৰ ছুপাৰ ষ্টে মেট লিপষ্টিক এণ্ড মোৰ শ্বেড হৈছে গ্ৰাউণ্ড ব্ৰেকাৰ এইটো এটা ৰাষ্টি ৰেড টাইপৰ শ্বেড হয় এণ্ড এইটো আটাইবিলাক স্কিন টোনৰ ওপৰতে ভাল লাগিব এণ্ড এইটো ফেষ্টিভ ছিজনৰ কাৰণে একদম পাৰফেক্ট কালাৰ হয় এণ্ড অলছ' এইটো লিপষ্টিক একদম স্মাচ প্ৰুফ হয় লাষ্টলি মই ইউজ কৰিম মেকআপ ছেটিং স্প্ৰে এণ্ড তাৰে কাৰণে মই ইউজ কৰি আছোঁ মেকৰ প্ৰেপ প্লাছ প্ৰাইম এইটোৱে মোৰ মেকআপটো লক কৰি দিব এণ্ড অলছ' লং লাষ্টিং কৰি দিব চ' হিয়াৰ ইজ মাই ফাইনেল লুক that is it for today's video আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে এণ্ড যদি ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক কৰিব এণ্ড অলছ' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰে কাষত থকা ন'টিফিকেশ্যন বেলটো ক্লিক কৰিব ছ' ডেট মই ফিউচাৰত ভিডিঅ'জ পষ্ট কৰিলে আপুনি ন'টিফাই হৈ যায় এণ্ড ভিডিঅ'টো এণ্ড কৰাৰ আগতে ওৱান্স এগেইন আপোনালোক সকলোকে দুৰ্গা পূজা উইছ কৰিছোঁ এণ্ড যদি বাহিৰত ওলাই যায় তেনেহ'লে প্লিজ যোনখিনি ডুজ এণ্ড ড'নছ সেইখিনি ফ'ল' কৰিব আটাইখিনি প্ৰট'কলছ মেইনটেইন কৰিব মাস্ক পিন্ধি যাব এণ্ড যোনটো মিনিমাম ডিষ্টেঞ্চ সেইটো মেইনটেইন কৰিব ছ' উইছ you all a very happy and safe Durga Puja. Take care and bye bye.